Yahya Sinwar. Yahya Sinwar hoise jak Ladenor hoite tulona kora hoy. Osama bin Ladenor hoite tulona kora hoy. Aru Hamas khontrakbadir netritto bohon kori ase ei goraki Sinware. Yahya Sinwar aru Yahya Sinwar ghor bortoman gherao korise Israeli khoinike. Israeli khena orthat IDF e ghor gherao kori rakhise. Kintu Benjamin Netanyahu eta kotha ullekh korise je hoyto imani sotur ei Yahya Sinwar যে এই সতুর সিনওয়ারে হয়তো আন্ডারগ্রাউন্ড হইছে আৰু ফুৰংগ জি ফুৰংগ আছে ভূমিৰ তলত যিখিনি ফুৰংগ বনাই থোৱা আছে হামাসে যিহেতু তেনে ধৰণৰ ফুৰংগ নিৰ্মাণ কৰিয়ে থৈছে গতিকে সেই ফুৰংগৰ ভিতৰত হয়তো সোমাই থাকিব পাৰে গতিকে এই ইয়াহা সিনওয়াৰক কৰায়ত্ব কৰিবলৈ আৰু কিছু সময় লাগিব কিন্তু যেতিয়া লৈকে কৰায়ত্ব কৰিব নোৱাৰে তেতিয়া লৈকে আইডিএফ শান্ত নহয় বুলিও জনায়েছে প্ৰধানমন্ত্ৰী গৰাকী বেঞ্জামিন নেতানিয়াহু ইতিমধ্যে সেই সন্দৰ্ভত জনায়ে ইয়াহা সিনওয়াৰ 60 বছৰ বয়সীয়া 24 বছৰ ইজৰাইলৰ জেলত আছে তাৰ পৰা উলাই আহি হামাসৰ নেতৃত্ব লৈছিল শক্তিশালী কৰি তুলিছিল আৰু এনেকুৱা ধৰণে শক্তিশালী কৰি এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি তৈয়াৰ কৰি তুলিছিল যে 7 অক্টোবৰত অতৰ্কিত আক্ৰমণ কৰিব পাৰিছিল হামাস সকলো ধৰণে অস্ত্ৰ হস্তৰে সুসজ্জিত হৈ কেনেকৈ হামাসে আক্ৰমণ কৰিছিল সেয়া আক্ৰমণৰ আঁৰত মূল মাষ্টাৰমাইণ্ড কোন আছিল যাক ওসামা বিন লাদেনৰ সৈতে তুলনা কৰা হৈছে বা হামাসৰ লাদেন বুলি যাক কোৱা হৈছে জাকুয়া হইছে হামাসৰ লাদে কিয়া হইছে ইয়াহা সিনওয়ার আইডিএফৰ প্ৰবক্তা ডেনিয়েল হাগাৰীৰ মতে যে হয়তো পলাই যাবলৈ সক্ষম হ'ব পাৰে কিন্তু পলাবলৈ যাব পৰাকৈ কোনো ফুৰুঙা আইডিএফে নেৰে কোনো ফুৰুঙা নেৰে আইডিএফে কৰায়ত্ব কৰিবই আৰু যেতিয়া লৈকে এই গৰাকী ইয়াহা সিনওয়ারক কৰায়ত্ব কৰিব নোৱাৰ তেতিয়া লৈকে এই যুদ্ধ খণ্ডন হয় কাৰণ এটা টার্গেট লোৱা হৈছে ইজৰাইল এটা কথা বাৰে বাৰে উল্লেখ কৰিছে যে হামাসৰ কেই হামাস সন্ত্ৰাসবাদী থকা লৈকে যুদ্ধ অব্যাহত থাকিব ইয়াহা সিনওয়ারৰ ঘৰ হৈছে খান ইউনুছত আৰু কোৱা হৈছে যে হামাসৰ যি নেতৃত্ব আছে শীৰ্ষ নেতৃত্ব আছে সেই নেতৃত্ব এই খান ইউনুছতে বসবাস কৰি আহিছে গতিকে খান ইউনুছত বসবাস কৰা এই শীৰ্ষ হামাসৰ নেতৃত্বসকলৰ যিসমূহ ঘৰ আছে সেই ঘৰসমূহক কেনেধৰণে তাত আচলতে আই ডি এফে জাল পেলাইছে তাৰ এক জাল পেলাইছে আৰু কেনেকৈ কৰায়ত্ব কৰিব পাৰিব তাৰ ওপৰত ইতিমধ্যে সকলোখিনি ব্যৱস্থা কৰি থৈছে আই ডি এফৰ তৰফৰ পৰা সেই কথা জানিবলৈ দিছে অর্থাৎ হাৰি যাব নোৱাৰে ইয়াহা সিনওয়ার ডেনিয়েল হাগাৰীয়ে কৈছে যে দক্ষিণ গাজাৰ যি খান ইউনিচ আমি এইখিনি উল্লেখ কৰিম যে আমি কৈছিলোঁ যে উত্তৰ গাজা যিধৰণে আক্ৰমণ চলাই থকা হৈছিলে উত্তৰ গাজাৰ পিছতে হঠাতে যুদ্ধবিৰতিৰ পিছত দক্ষিণ গাজাক লক্ষ্য কৰি লৈছিলে ইজৰাইলী সেনাই অৰ্থাৎ আই ডি এফে গতিকে দক্ষিণ গাজাৰ খান ইউনিচত ইতিমধ্যে তাত সকলোখিনি আই ডি এফৰ নিয়ন্ত্ৰণ আছে বুলি কোৱা হৈছে গতিকে মিডিয়াৰ আগত তেওঁলোকে বহু বিশেষ এটা ক'ব নাই বিচৰা কাৰণ এই যিধৰণে তেওঁলোকে জাল পেলাইছে যি জালত কৰায়ত্ব কৰিবৰ বাবে জালত পেলাবৰ বাবে তেওঁলোকে যিখিনি প্ৰস্তুতি তাত কৰিছে তাত মিডিয়াত যদি বহুখিনি কথা কৈ দিয়ে গতিকে বহু কথা পোহৰলৈ আহি যাব পাৰে সেইবাবে এয়া সময় নহয় আমি সংবাদ মাধ্যমৰ আগত কিবা ক'ম এনেধৰণে জনাইছে হাগাৰীয়ে ইতিমধ্যে দক্ষিণ গাজাৰ খান ইউনিচত আই ডি এফৰ 98 ডিভিজনে আক্ৰমণ চলাই খান ইউনিচত আক্ৰমণ চলাই থকা হৈছে ধাৰাসাৰ আক্ৰমণ হৈছে বোমা বৰ্ষণ হৈছে এয়াৰ ষ্ট্ৰাইক হৈছে কিন্তু তাৰ মাজত খান ইউনিচত থকা এই শীৰ্ষ নেতৃত্বক কিন্তু জালত পেলাবলৈ সক্ষম হোৱা নাই আই ডি এফ কোৱা হৈছে যে বৰ্তমান এই যি হামাসৰ লাদে ইয়াহা সিনওয়াৰ আণ্ডাৰগ্ৰাউণ্ড হৈ আছে কিন্তু অতি কম সময়ৰ ভিতৰত সময় লাগিব পাৰে কিন্তু তথাপিতো বহু বিশেষ এটা সময় নহয় কম সময়ৰ ভিতৰত জালত পেলাবলৈ সক্ষম হ'ব আই ডি এফ আৰু যেতিয়ালৈকে সক্ষম নহয় তেতিয়ালৈকে যুদ্ধ এনেধৰণে চলি থাকিব বুলিও উল্লেখ কৰিছে আই ডি এফে আৰু শেহতীয়া যিখিনি তথ্য আছে যুদ্ধৰ সেই মৰ্মে যিহেতু গাজাৰ দক্ষিণ গাজাৰ খান ইউনিচ ঘেৰি ধৰিছে খান ইউনিচৰ যিসমূহ ঘাটি আছে দুৰ্গ আছে হামাছৰ সেয়া বৰ্তমান নেস্ত নাবুদ কৰি দিয়া হৈছে সেয়া ধ্বংস কৰা হৈছে অস্ত্ৰ শস্ত্ৰ ক'ত আছে সেয়া ইতিমধ্যে আই ডি এফৰ তথ্য আছে গতিকে সেই অনুপাতে আই ডি এফ আগবাঢ়িছে এই অস্ত্ৰ শস্ত্ৰ যিসমূহ আচলতে লুকুৱাই থোৱা হৈছে ক'ত ক'ত লুকুৱাই থৈছে কোন ঠাইত লুকুৱাই থৈছে সেয়া খবৰ ইতিমধ্যে আই ডি এফৰ হাতত আছে অৰ্থাৎ হামাছৰ যি দুৰ্গ বুলি কোৱা হৈছে এই খান ইউনিচ সেই খান ইউনিচত বৰ্তমান আক্ৰমণ চলি আছে আৰু খুব সোনকালে আই ডি এফৰ নিয়ন্ত্ৰণলৈ আহিব বুলিও ইতিমধ্যে জানিবলৈ দিছে এতিয়ালৈকে 30টাকৈ সুৰংগ খবৰ পোৱা গৈছে এতিয়া বহুত সুৰংগ এতিয়া ইতিমধ্যে আমি কৈছোঁ যে ধ্বংস কৰিছে বা তাত পানী ঢলা হৈছে যাতে হামাছৰ সন্ত্ৰাসবাদীক তাৰ পৰা পঠিয়াব পাৰে ধৰিব পাৰে কৰায়ত্ব কৰিব পাৰে আৰু এতিয়ালৈকে যথেষ্ট সংখ্যক তাত যেনেধৰণে আক্ৰমণ কৰিব লাগে যথেষ্ট সংখ্যক সন্ত্ৰাসবাদীৰ মৃত্যু হোৱা বুলি আই ডি এফৰ তৰফৰ পৰা জানিবলৈ দিছে আৰু এনেধৰণে এতিয়া আই ডি এফৰ লক্ষ্য হৈ পৰিছে দক্ষিণ গাজাৰ খান ইউনিচ দক্ষিণ গাজা উত্তৰ গাজাত ইতিমধ্যে আক্ৰমণ কৰাৰ কথা আমি কৈছোঁ দক্ষিণ গাজাত আক্ৰমণ চলি আছে
ধাৰাবাহিক আক্ৰমণ চলি আছে আৰু এতিয়া টার্গেট হৈছে এতিয়া লক্ষ্য হৈছে ইয়াহা সিনৱাৰ সিনৱাৰক পৰায়ত্ব কৰিবলৈ বৰ্তমান সকলোখিনি সকলো ধৰণৰ জাল পেলাইছে আইডিয়া এয়া হৈছে ইজৰাইল আৰু হামাছৰ যুদ্ধৰ শেহতীয়া আপডেট